Hey everyone, আখা কৰিছো সকলো ভালে আছে আজি বলক কিছু কথা পাটো ক্রাইমসৰ বিষয়ে ইনডিয়াত বা জি কোনো ডিস্ট্ৰিক্টত ক্রাইম হলে এফআইআর কোড দিব পাৰে আৰু কেনে কৈ দিব পাৰে জিৰো এফআইআর কি হয় কগনিজেবল অফেন্স কি হয় আৰু কোনখিনি ক্রাইমসক কোৱা হয় পুলিছে কাৰোবাৰ পাৰমিশন নুলুৱা কৈ এৰেষ্ট কৰিব পাৰে জানো আপোনাৰ নাম ঠিকনা কিমান জৰুৰী এখন এফআইআরত নির্ভয়া দিল্লি রেপ কেসত এনুকা কি হৈছিল জানিবলগিয়া বলক তেনে আজি আমাৰ ভিডিওটো স্টার্ট কৰো আৰু আপোনালোক সকলোকে মই ওয়েলকাম জনাইছো আজি আমাৰ চেনেললৈ যেতিয়া আপোনাৰ লগত কেতিয়াবা কিবা ঘটনা হয় বা উছৰৰ পাজৰত কিবা ঘটনা ঘটে আপুনি হয়তো কমপ্লেইন লিখি বা এফআইআর এখন লিখি দিয়ে আৰু ৰিসিভ কপি এটা লৈ আহে কিন্তু আপুনি জানেনে আপুনি যেতিয়া এফআইআর এখন দিয়ে পুলিছে লগে লগে রেজিস্টার নকৰে পুলিছে ফার্স্টে ইনভেস্টিগেট কৰিব তাৰ পিছতহে তেওঁলোকে রেজিস্টার কৰে আৰু এফআইআর এখন দিওতে এইটো মেটার নকৰে যে আপুনি কোন হয় কি কৰে কোত থাকে যদিহে ক্রাইমটো হিনিয়াস হয় বা সিরিয়াস হয় আপুনি লগে লগে সর লিখাব পাৰে ওচৰৰ পুলিছ থানাত আৰু সেই কগনিজেবল কেস বুলি কলে কিছুমান কেস হৈছে যেনে মার্ডাৰ রেপ ডাউৰি ডেট কিডনেপিং থেফট এটচেট্ৰা আৰু এইবোৰ কেসত পুলিছে ম্যাজিষ্ট্ৰেটৰ পাৰমিশ্যন নোহোৱাকৈ ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিব পাৰে আৰু এৰেষ্ট কৰিব পাৰে আৰু এটা সিৰিয়াস ঘটনা যদি এটা বেলেগ পুলিছ ষ্টেচনৰ জুৰিছডিকশ্যনত ঘটে আৰু সেইটো জুৰিছডিকশ্যনৰ মানুহ আপুনি যদি নহয় সেইটো কেছ সেইটো জুৰিছডিকশ্যনত যদি নপৰে তেতিয়াও পুলিছ ষ্টেচনত আপোনাৰ কেছটো শুনি ৰেজিষ্টাৰ কৰিব আৰু যোনটো জুৰিছডিকশ্যনত সেই কেছটো পৰে সেই জুৰিছডিকশ্যনৰ পুলিছ ষ্টেচনলৈ সেই কেছটো ট্ৰেন্সফাৰ কৰি দিব আৰু জিৰো এফআইআৰটো ইন্ট্ৰডিউচ কৰিলে যেতিয়া জাষ্টিছ বৰ্মা কমিটিয়ে তাৰ ৰিকমেণ্ডেশ্যন দিলে এণ্ড ছেট আপ কৰা হ'ল 2012ৰ নিৰ্ভয়া গেং ৰেপ কেছটোৰ পিছত 2012 দিল্লি গেং রেপ এণ্ড মার্ডার কেস যোনটো জনা হয় নির্ভয়া কেস বুলি আৰু এই কেসটো হৈছিল 16 ডিসেম্বর 2012 ইন সাউথ দিল্লিত এজনী 23 বছৰীয়া ছোৱালী তাই ফিজিঅ'থেৰাপিষ্ট ইন্টার্ন কৰি আছিল আৰু তাই 16 ডিসেম্বর ৰাতি এখন সিনেমা হলৰ পৰা লাইফ অফ আ পাই নামৰ সিনেমাখন চাই নিজৰ এজন মেল ফ্ৰেণ্ডৰ লগত ওলাই আহিছিল আৰু ঘৰলৈ যাওঁ বুলি বাছ এখনত উঠে আৰু সেই বাছখনত ছজন মানুহ অলৰেডি প্ৰেজেণ্ট আছিল আৰু তাই ভাবিলে তেওঁলোক পেছেঞ্জাৰ হয় আৰু অলপ দূৰ যোৱাৰ পিছতেই তেওঁলোকে সিহঁত দুজনৰ লগত বদমাছি কৰিবলৈ ধৰিলে তাই লগৰ ফ্ৰেণ্ডজনক এছল্ট কৰিবলৈ ষ্টাৰ্ট কৰিলে আৰু গোটেইকেইজনে ধৰি বান্ধি তাক ৰডেৰে মাৰিলে আৰু ছোৱালীজনীৰ পৰিস্থিতি বেয়া কৰি তেওঁলোকে বাছৰ পৰা পেলাই দিলে দুজনকে আৰু সেই ছজনৰ ভিতৰত এটা সৰু ল'ৰাও আছিল যাৰ বয়স 18 বছৰতকৈ কম আছিল আৰু এই ঘটনাটো ইমানেই ভয়ংকৰ আছিল যোনটো নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল লেভেললৈকৈ স্প্ৰেড হৈ গ'ল আৰু যিহেতু আমাৰ ইণ্ডিয়াত লয়ে এলাও নকৰে প্ৰেছক ৰে ভিক্টিমৰ নাম পাব্লিক কৰিবলৈ সেইবাবে এই কেছটোৰ ভিক্টিমগৰাকীক নাম দিয়া হ'ল নিৰ্ভয়া বুলি যাৰ মানে হয় নিৰ্ভয় নে ভয় নেখায় আৰু নিৰ্ভয়াক ষ্টেট এণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা চব ট্ৰিটমেণ্ট ফ্ৰী দিছিল আৰু তাই নিজৰ জীৱন আৰু মৰণক লৈ বহুত যুঁজিলে কিন্তু তাই জীৱনে তাই লগ নিদিলে আৰু সকলোকে তাই বিদায় খুজি এই জীৱন ত্যাগ কৰিলে আৰু নিৰ্ভয়াই জাষ্টিছ বিচাৰি এয়াই আহ্বান কৰিলে যাতে সকলোৰে ফাঁচি হওক আৰু এনেকুৱা ঘটনা আৰু কাৰো লগত যাতে নোহোৱক আৰু 2018 চনত নিৰ্ভয়া কেছৰ ভাৰ্ডিক্ট দিলে আৰু 4জনক ডেথ চেণ্টেঞ্চ শুনালে আৰু ৰাম সিং নামৰ এজন একিউজডে নিজকে হেং কৰি ল'লে জেলৰ ভিতৰতে এই কেছটোত নিৰ্ভয়াই নিজৰ জীৱন হেৰুৱালে কিন্তু শেষত তাইয়ে জিকিল আৰু জিৰ' এফআইআৰটো এই কেছটোৰ পিছতেই ইণ্ট্ৰডিউচ কৰিলে এতিয়া নিৰ্ভয়াৰ লগৰজনে আঘাত পোৱাৰ অৱস্থাত দৌৰা দৌৰিকৈ ওচৰৰ পুলিছ ষ্টেচনলৈ গৈছিল তেতিয়া সেই পুলিচ থানাৰ পুলিচে কৈছিল যে এইটো আমাৰ কেছ নহয় এইটো জুৰিছডিকশ্যন বেলেগ হয় আৰু সেইবাবে এই কেছটো ৰেজিষ্টাৰ কৰাত অলপ পলম হৈ গ'ল আৰু এই কেছটোৰ পিছতেই জাষ্টিছ বৰ্মা কমিটিয়ে এই জিৰ' এফআইআৰটো ইণ্ট্ৰডিউচ কৰিলে আৰু নিৰ্ভয়া কেছটো এটা লেণ্ডমাৰ্ক কেছ বুলি জনাজাত হ'ল
আৰু এই কেছটোৰ পিছতেই বহুতবোৰ নতুন নতুন লজ আহিলে জুবিনাইলৰ আৰু ৰেপ লজতো বহুতবোৰ চেঞ্জেছ আহিলে আৰু আজি আমাৰ এই ভিডিঅটোৰ শেষলৈ আহি পৰিছো আৰু এনেকুৱা কেছেছ আৰু লজ বৰলৈ আপোনালোকৰ ওচৰত আহিম আৰু আপোনালোকক জনায়ে থাকিম তে আজিলৈ ধন্যবাদ আৰু ভিডিঅটো ভাল লাগিলে লাইক শেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব